নমস্কাৰ, আপোনাক স্বাগতম। আপুনি চাই আছে চিটি 18। মই জয়ন্ত মাধৱ গোস্বামী। প্ৰবাহমান সময়ৰ বুকুত লীন হ'ল 2021। লিপিবদ্ধ হৈ ৰ'ল পুৱা নোপোৱাৰ আনন্দ বেদনা, সাফল্যৰ হাঁহি, আশা আকাংক্ষা, সপোন আৰু নতুন উদ্যমৰ সমাহাৰলৈ আৰম্ভ হ'ল আৰু এটা নতুন বছৰ। স্বাগতম নৱবৰ্ষ 2022। নৱবৰ্ষৰ প্ৰথমটো সূৰ্যোদয়, এটা কেলেণ্ডাৰ বৰ্ষৰ অন্ত পেলাই আৰম্ভ হ'ল এটা নতুন বৰ্ষ। নৱবৰ্ষক আদৰাৰ বাবে 31 ডিচেম্বৰৰ নিশা সকলোৱে উদযাপন কৰিব বিচাৰে বিশেষভাৱে। পুৰণিক বিদায় জনাই নতুনক আদৰাৰ সন্ধি ক্ষণত ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা হ'ল আনন্দ উৎসৱ। মুম্বাই ৱান্দ্ৰা চি ৱাৰ্লি নানাৰঙী আলোক সজ্জাৰে আদৰিলে নতুন বছৰটিক। নতুন বছৰ আদৰাৰ অন্যতম আকৰ্ষণ গোৱা। নতুন বছৰক আদৰিবলৈ বহু পৰ্যটকে ঢাপলি মেলে গোৱালৈ। এইবাৰো গোৱাৰ সমুদ্ৰ তীৰত দেখিবলৈ পোৱা হ'ল নতুনক আদৰাৰ আনন্দ উৎসৱ। ঝাৰখণ্ডৰ ৰাজধানী চহৰ ৰাঁচীতো মাজনিশা দেখিবলৈ পোৱা হ'ল নতুন বছৰক আদৰাৰ উৎসাহ। নতুন বছৰৰ পুৱাই জয়পুৰৰ ঐতিহাসিক স্থানসমূহত দেখিবলৈ পোৱা হ'ল পৰ্যটকৰ ভিৰ। পিংক চিটিৰ পৰ্যটন স্থানসমূহৰ সৌন্দৰ্য উপভোগ কৰি উদযাপন কৰিলে নৱবৰ্ষৰ প্ৰথমটো পুৱা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বিশ বছৰ অতিক্ৰম কৰা কাজিৰঙাৰ পানবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ, প্ৰতিপালন আৰু পুনৰ সংস্থাপন কেন্দ্ৰই সফলতাৰে বিশ্বৰ বন্যপ্ৰেমীৰ দৃষ্টি আকৰ্ষণ কৰিছে। কাজিৰঙাৰ লগতে পূৰ্বোত্তৰৰ বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত সদা জাগ্ৰত হৈ থকা কেন্দ্ৰটোত কৰ্মৰত লোকসকলে নিজৰ সন্তানৰ দৰে প্ৰতিপালন কৰি আহিছে মাতৃহাৰা বন্যপ্ৰাণীসমূহৰ। বছৰটোৰ প্ৰথম দিনটোত চাওঁ আহক এই কেন্দ্ৰটোত কেনেদৰে প্ৰতিপালিত হৈ আহিছে আহত বা অভিভাৱকহীন হৈ মানুহৰ সৈতে ডাঙৰ দীঘল হোৱা বন্যপ্ৰাণীসমূহ। শীতৰ কুঁৱলি ফালি পৃথিৱী পোহৰালে 2022 চনৰ প্ৰথমটো সূৰ্যই। এই সূৰ্যৰ উত্তাপত পানবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ, প্ৰতিপালন আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ চোতালত শৰীৰত কম্বলৰ উম লৈ উমলিছে মাতৃহাৰা হাতী পোৱালিয়ে। অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মিত হটবেগৰ উম লৈছে আহত চৰায়ে। ইতিমধ্যে 20 বছৰ অতিক্ৰম কৰা কেন্দ্ৰটোৱে নিজৰ সফলতাত বিশ্বৰ বন্যপ্ৰেমীৰ দৃষ্টি আকৰ্ষণ কৰিছে। কাজিৰঙাৰ লগতে পূৰ্বোত্তৰ বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত সদা জাগ্ৰত হৈ থকা কেন্দ্ৰটোত কৰ্মৰত লোকসকলে নিজৰ সন্তানৰ দৰেই প্ৰতিপালন কৰে মাতৃহাৰা বন্যপ্ৰাণীসমূহক। ইতিমধ্যে 6,000 বন্যপ্ৰাণী উদ্ধাৰৰ লগতে 63% বন্যপ্ৰাণী পুনৰ সংস্থাপিত কৰিছে কেন্দ্ৰটোৱে। বৰ্তমান কেন্দ্ৰটোত হাতী, গঁড়, মহ, নাহৰ ভুটুকি আৰু বহুকেইটা চৰাই প্ৰতিপালিত হৈ আছে। যোৱা বানপানী খুব এটা ডাঙৰ বানপানী নাছিলে, তেতিয়াও আমাৰ হকদেৰ কিছু ৰেস্কিউ হৈছিল। লগতে এটা ৰাইন কাফু আহিছিলে, তাৰ লগত ৰাইন পোৱালি আহিছিল মাতৃহাৰা। সেইকেইটা আমাৰ তাৰ ইয়াতে আছে, 5টা ৰাইন আছে, 1টা বাফেলো আছে, 9টা হাতীৰ পোৱালি আছে আৰু 5টা বাঘৰ নাহৰ ফুটুকি বাঘ আছে। স্বাস্থ্য চবে এতিয়া গোটেইকেইটা ষ্টেবল আছে, আমাৰ যিকেইটা এনিমেল ইনহাউচ আছে গোটেইকেইটা ষ্টেবল আছে। কৰ্মচাৰী আমাৰ 12জন কিপাৰ আৰু 2জন ডক্টৰ আমি আছোঁ। ফাণ্ড আমাৰ মেজৰ ফাণ্ড আহে ইণ্টাৰনেশ্যনেল ফাণ্ড ফৰ এনিমেল ৱেলফেয়াৰ, তাৰ লগতে আমাৰ লোকেল ডনাৰ ইণ্ডিয়ান ডনাৰো আছে, তেওঁলোকো দিয়ে। বোকাখাটৰ পৰা প্ৰদ্যুৎ মহন্ত, ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।